নমস্কাৰ আপোনালোকে সাবলৈ ধৰিছে মিষ্টাৰ মনি ইউটিউব চেনেল আৰু আহিছো আজি বহুত গৰম গুৱাহাটী বেলতলা বজাৰ আহিছো আৰু বেলতলা বজাৰত আহি আজি এখন বেলেগ এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ লৈ আৰু এইখন হৈছে বিছনি আহক ভিডিঅ'টো হেকলৈকে চাওক এইখন হৈছে পাচলিৰ বজাৰ আৰু এইখন বাইদেউ আছে বাইদেউ কেতিয়াৰ পৰা আহে আপুনি দেওবাৰে আহে দেওবাৰ বৃহস্পতিবাৰ আহোঁ বৃহস্পতিবাৰ দেওবাৰে বেলতলা বজাৰত এখেত আহে আপুনি জয়ানগৰ যিখন বেলতলাত এইটো বজাৰ আছে ইয়াতে আহিলে পাব এইখিনি জয়ানগৰ বুলিয়ে কয় অকণমান আগত আছে জয়ানগৰ এইটো লাইনতে হয় আৰু মানে জয়ানগৰ আজি মই এই বাইদেউক অকণমান গৰমত আছে অকণমান বিচনি মাৰি দিম বাইদেউ কেনেকুৱা লাগিছে বাইদেউ বৰ ধুনীয়াকৈ চিঙৰা খাই আছে কেনেকুৱা লাগিছে এনেই গৰমত থাকিলে অকণমান যদি বিচি দিয়া মানুহ এজন ওলাই কেনেকুৱা লাগে আপোনাৰ ভাল লাগে ভাল লাগে ন সেইটো কাৰণে আহিছোঁ আজি বিচনীখন লৈ ভাবিছোঁ ইমান কষ্ট কৰি বাইদেউহঁতে হয়নে আমাৰ কাৰণেতো আছে আপোনালোকে বজাৰত অলপ বিচনি মাৰি দিওঁ অকণমানতো ভাল লাগিব ন সেইটোৱে আৰু বাইদেউ খুব ভাল পাইছে আৰু কাষ্টমাৰো আহি আছে আৰু এগৰাকী বাইদেউ আছে বাইদেউ চাই দিয়ক অলপ চিঙৰা খাই আছে এইবিলাক কাষ্টমাৰো আছে আৰু এইবিলাক আছে ভেন্দি আছে লাও আছে এইবিলাক কাঁচকল আছে শাকো আছে ন বাইদেউ গোটেইখিনি আছে সোনাপুৰত থাকে তাতে হৰ আৰু এই বজাৰত আহিলে আপুনি ৰাতিপুৱা কেইটা বজাত আহে তিনিটাত ইয়াৰ পৰা যায় নহয় ৰাতিপুৱা তিনিটাত আহে ইমান পুৱাই আহে ন অঁ তাৰপিছত আকৌ ৰাতি কেতিয়া মানে সামৰে বজাৰটো আপোনালোকে মাল শেষ হ'লে মানে যায় আৰু তথাপিও ৰাতি কেইটা বাজে সাতটা আঠটা বাজে আৰু ন বাকী এনেকৈ গৰমতে আছে গৰমটো বহুত পৰিছে ন বাইদেউ আৰু এগৰাকী বাইদেউ আছে এতিয়া মই অকণমান বিচি দিছোঁ আপোনাক গৰমত কেনেকুৱা লাগিছে অলপ ভাল লাগিছেনে বাকী কাষ্টমাৰ আহিছে এনেকৈ আহোঁ আপোনালোকৰ লগত এনেকৈ বহোঁ হয়নে নাই কথা পাতোঁ ভাল লাগে আৰু আপোনালোকে বেয়া পাইছে নেকি ভাল লাগিছেনে বিচনি মাৰি দিছো মেইন কথা বিচনি লৈ আহিছো মই এইটোৱে দাদা বেয়া লাগিছে নেকি অলপ আহিছো এনেকৈ বহুত কষ্ট কৰি থাকে হয়নে অলপ বিচি দিছো গৰমত কাষ্টমাৰ এনেকে ৰখি থাকে ন মই ইমান দেৰি বহিলো ইমান কাষ্টমাৰ নাই ন দহ পোন্ধৰ মিনিটৰ মূৰত এজন আহে এনেকে আপোনালোকে দিনটো ৰৈ থাকে ন সেইটোৱে কিবা এটা কৰিতো খাবই লাগিব উপায় নাই হয়নে নহয় আমত সৰু বৰ নাই আমিও কাম কৰোঁ তাৰ মাজতে ভিডিঅ' বনাওঁ আপোনালোকৰ লগতো আহোঁ কথা পাতোঁ সেয়াই আৰু কথা কিন্তু ভাল লাগে বাইদেউ যে মই অহাৰ লগে লগে আপুনি চিঙৰা খাই আছে মোক কৈছে ভাইটি খাব নেকি হয়নে কিন্তু এইটো ডাঙৰ ডাঙৰ মানুহৰ তাত নাই ডাঙৰ মানুহ খাই থাকিলেও কোনো খোৱাৰ কথা নকয় কিন্তু আমাৰ নিচিনা যিখিনি মানুহ আপুনি মই আমি যেনেকুৱা কিন্তু কিবা এটা হ'লে কোনোবা আহিলে নিজে নাখাই হ'লেও আনক দিব এটা মন যায় সেইটোৱে হৈছে মানুহৰ মন হয়নে এতিয়া আপোনালোকে চিঙৰা খাইছে মোকতো ক'ব দৰকাৰ নাই বোলে আমি কিনি আনিছোঁ আমি খাইছোঁ কিন্তু আপোনালোকে মোকতো চিনি নাপায় আজি প্ৰথম আহিছোঁ হয়নে নাই তথাপিও আপোনালোকে কৈছে চিঙৰা খাব নেকি এইটো আমাৰ নিচিনা মানুহৰ মানে এটা মন হয় নাই কওক বাৰু কাষ্টমাৰ আহিছে অকণমান লাও কেইটকা দিলে বাইদেউ চল্লিছ টকা কৈছে
এটা লাউ বিক্রি হল বাইদ চল্লিশ টাকাত বিক্রি করলে লাউ আহিছে লাউটো ভাল চেল হৈছে কিন্তু দেই অলপ আগতে এটা লাউ চেল হ'ল এতিয়া আৰু এটা লাউ মই কিন্তু বিচনী মাৰিয়ে আছোঁ দেই মই বিচি দি আছোঁ বাইদেউহঁতক বাইদেউহঁতক মানে গৰম পাব দিয়া নাই দুগৰাকী বাইদেউকে ধুনীয়াকৈ বিচি দি আছোঁ এইটো এইটো কি চেল হল বাইদেউ কি হল এইটো ৰঙালাও এইটো ৰঙালাও আওক ন এইটো কিমান কাটিলে বিশ টকা অঁ এই দাদাই ললে বাইদেউয়ে লাউ চেল কৰি আছে আৰু বাইদেউয়ে ৰঙালাও আগ চেল কৰি আছে আৰু এজন আহিছে দাদা এজন চল্লিশ টকা দাদা চল্লিশ টকা চল্লিশ টকা হয় এটাত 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 হয় এটাত চল্লিশ টকা বিক্ৰী হৈয়ে আছে দাদা লৈ যাওক ধুনীয়া লাও কি নেস্কা টেঙা নেকি এইটো ধুনীয়া এই গৰমত কিন্তু এই নেস্কে টেঙা খাব লাগে দেই মাছেদি খাই বেছি ভাল লাগে হয়নে সৰু মাছেদি খাই ভাল লাগে অঁ নেস্কে টেঙাটো এইটো একচুৱেলি গৰমত খোৱাই এইটো পুৰৈ শাক ন পুৰৈ শাক কিমান দহ দহ টকা দাদা এই গৰমৰ কাৰণে এওঁলোকক অলপ বিচনী মাৰি দিছোঁ বেয়া লাগিছে নেকি অলপমান আৰু এটা লাউ চেল হ'ল মই অহাৰ পৰা লাউ চাৰিটা চেল হ'লে দুটা মই জুচ ল'লোঁ বাইদেউৰ কাৰণে ধুনীয়াকৈ লৈ যাওঁ আৰু বাইদেউক দিওঁ আৰু মই যাব লাগিব বিদায় ল'ব লাগিব বহুত টাইম থাকিলোঁ আকৌ আহিম এনেকুৱা ধৰণৰ আৰু এটা ভিডিঅ'লৈ চাই থাকিব এটা জুচ দিলোঁ বাইদেউ গৰমত আছে খাওক এটা ভিডিঅ'বিলাক চাই থাকিব বুলি কওক আমাক ৰাইজক ক'বাই নাজানো মানে এনে কৈ দিয়ক ভিডিঅ'বিলাক চাব ভাইটিক মৰম কৰিব এনে কথা ভিতৰ গেলাত চাবি ভাইটি আমাক মৰম কৰি দেখুৱাইছে চাব আৰু বঢ়িয়া বহুত বহুত ধন্যবাদ আপোনালোকক